নমস্কার, আজি আমি কথা পাতিম এই যিবিলাক মিডিয়া বয়কট কৰিলে সেইবিলাক মিডিয়ালৈকে। এই মিডিয়াবিলাক নামটো কি নাজানেনে? সকলো আগতে কৈছে গদি মিডিয়া বুলি। তাৰমানে ইহঁতৰ কাম হ'ল হিন্দু মুছলিম মছজিদ মন্দিৰ হিন্দুস্তান পাকিস্তান মানে যি যি ধৰণৰ ঘৃণনীয় বক্তব্য আছে, যিবিলাক ঘৃণনীয় পাঠবিলাক কৰিব লাগে, সিহঁতৰ কামে হ'ল ঘৃণা বিয়পোৱা। মই জানো সাংবাদিক হ'ল চতুৰ্থ স্তম্ভ, সিহঁতৰ এটা ভাল অৱদান আছে, কিন্তু এখন দেশ সাংবাদিক সাংবাদিক হাৰিয়ে গৰিব পাৰে, ধ্বংস কৰিব পাৰে। হয়তো আপোনালোকে জানে যিবিলাক আজিকালি যিবিলাক ৰাষ্ট্ৰীয় পৰ্যায়ৰ যিবিলাক আপোনাৰ মিডিয়া আছে, সেই চেনেলবিলাক নিউজবিলাক চাব নোৱাৰা অৱস্থা হৈ গৈছে। বিৰোধী পক্ষ যিবিলাক এম পি এম এল এ লিডাৰ নেতাবিলাক থাকে, অকল সেই ৰিপৰ্টাৰবিলাক সিহঁতক নিৰাণ কৰি থাকে, প্ৰশ্ন কৰি থাকে। যিবিলাক প্ৰশ্ন কৰিব লাগে যিবিলাক চৰকাৰৰ পক্ষত থকা নেতাবিলাকক, সেইবিলাক নকৰে। মূল্য বৃদ্ধি, দেশৰ কি আৰ্থিক অৱস্থা, কোনফালে গৈ আছে, নিবনুৱা সমস্যা, সেইবিলাক নকৰে। আৰু এটা ইণ্টাৰেষ্টিং কথাটো কি হ'ল, এনেকৈ এই যিবিলাক ৰিপৰ্টাৰ যিবিলাক সাংবাদিকক বয়কট কৰিলে বিৰোধী পক্ষই, সেইবিলাকৰ যিবিলাক ভূমিকাবিলাক মই বিশেষকৈ চাইছোঁ। আপুনি ওলাবই নোৱাৰে, টিভিটো ওলাব নোৱাৰে, মোদী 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 শ্বাহ, মানে এনেকৈ সিহঁতে নিউজবিলাক বজাই থাকে যে আমাৰ প্ৰধানমন্ত্ৰী যিজন আছে মোদী, মোদীৰ বাহিৰত কোনো মানুহে নাই পৃথিৱীত, মানে এনেকৈ সিহঁতৰ ভূমিকাটো এনেকৈ মোদীৰ পক্ষত গৈ এনেকৈ লৈ থাকে, মানে ইমানে তলত সিহঁতে গৈছে, মোদী মিডিয়াবিলাক ইমান তলত গৈছে যিটো মুখেৰে ভাষা আমি প্ৰকাশ কৰিব নোৱাৰোঁ। মানে এনেকুৱা ভূমিকা সিহঁতে লয় যে মোদীয়ে পুৰা দুনিয়াটো চলাই আছে। শাসন যাৰ হাতত দিয়া নহয় কিয়, শাসনৰ ভাগ যদি যিয়ে পায় সিয়ে চলাব পাৰে। ইমান আমাৰ মোদী ডাঙৰীয়া ইমানো উচ্চ শিক্ষিত নহয় যিমান প্ৰশংসা কৰি থাকে এই বয়কট কৰা ৰিপৰ্টাৰবিলাক। ইয়াতকৈ বিৰোধী পক্ষৰ যিটো গঠন হ'ল ইণ্ডিয়াত নৰেন্দ্ৰ মোদীতকৈ ভাল ভাল শিক্ষিত মানুহ আছে, তাতে বহুত আছে, হাজাৰ হাজাৰ মানুহ আছে, কিন্তু অকল সেই এংকাৰবিলাক যিবিলাক সাংবাদিক আছে সেইবিলাকতে মোদী মোদী মোদী, মানে সিহঁতৰ সেইটো মাইণ্ডটোত এনেকৈ সোমাই দিছে যে তোমালোকে যতেই নোযোৱা কিয় অকল মোদী মোদী কৰি থাকিবা। আৰু সিহঁতে কৈ থাকে মোদী হেতু মুমকিনহে। তেতিয়া বিৰোধী পক্ষৰ নেতাবিলাক কোনো এটা কথা ক'লে দেশদ্ৰোহী, মোদী নৰেন্দ্ৰ মোদী সেইটো ক'লে, মোদী ডাঙৰীয়া এনেকৈ ক'লে, এনেকৈ ক'ব নালাগিছিল। যিজনে সিহঁতে মানে ৰিপৰ্টাৰবিলাক এনেকৈ বজাই থাকে যে মোদী বিৰোধী যিজন মানুহ সেইজন দেশদ্ৰোহী। সিহঁতক মিডিয়াৰ কাম হ'ল বৰ্তমান দেশৰ পৰিস্থিতি কি সেইখন পাব্লিক মানুহৰ সন্মুখত উপস্থাপন কৰা, কিন্তু সেইটো নকৰে। মোৰ মতে যিবিলাক ৰিপৰ্টাৰক বয়কট কৰিলে বেয়া কৰা নাই, ভালেই কৰিছে, সিহঁতে চেনেলবিলাক কৰা নাই, কিন্তু কিছুমান চেনেলো কৰিব লাগিছিল। আকচোন কোনকেইটা ৰিপৰ্টাৰক সিহঁতে বয়কট কৰিলে, প্ৰথম আমি মই কৈ আছোঁ, আপোনালোকে শুনিব। আমান চোপ্ৰা, আমিৰ দেৱগান, আনন্ত নৰসিমহন নিউজ এইটিনৰ হয় এই তিনিটা। চিত্ৰা ত্ৰিপাঠী সকলোৱে চিনি পায়, সুধীৰ চৌধুৰী আস্থা, আৰু এইফালে হ'ল আপোনাৰ গৌৰৱ সোণ শিৱৰৰ ইণ্ডিয়া টুডে, ৰাশি প্ৰসাদ ইণ্ডিয়া টিভি, অৰ্ণৱ গোস্বামী ৰিপাব্লিক ভাৰত, এইটো ক'লে সকলোৱে চিনি পায় যে গদি মিডিয়াৰ একমাত্ৰ ৰিপৰ্টাৰ হয়। ৰুবিকা লিয়াকত ভাৰত 24, নাবিকা কুমাৰ সুশান্ত সিনহা টাইমছ নাও নৱভাৰত, আতিথি ত্যাগী ভাৰত এক্সপ্ৰেছ, অশোক শ্ৰীবাস্তৱ ডিডি নিউজ। ইমান দিন বিৰোধীয়ে
যিকি নকৰকেও কিন্তু লাষ্টত এতিয়া যিটো কাম কৰিলে আটাইতকৈ ভাল কাম কৰিছে সিহঁতে। এতিয়াহে কিছুমান ৰিপৰ্টাৰে কিছুমান সাংবাদিকে দেশৰ যি আৰ্থিক অৱস্থা, দেশৰ যি সমস্যা, মূল্যবৃদ্ধি, নিবনুৱা সমস্যা, বাকী এইফালে আপোনাৰ চীনৰ লগত ভাৰতৰ যে সীমা সমস্যা, মূল সমস্যাবিলাক এতিয়া সেইবিলাক চাই কেনে কিছুমান মানুহে কিছুমান সাংবাদিকে এতিয়া উপস্থাপন কৰিব। দেশ কোনফালে গৈ আছে সেইবিলাক নাচায় হেৰি ভোটাৰবিলাক, ইহঁতে বহুত তলত নামি গৈছে। মোৰ ND24ৰ যিজন ৰিপৰ্টাৰ আছিলে, সাংবাদিক আছিলে, পদত্যাগ কৰিলে, তাৰপৰা ওলাই আহিলে, নামটো নকওঁ মই, ওলাই আহি কাৰণে নিজৰ যি ব্যক্তিত্ব, নিজৰ সততাৰ কাৰণে সি ফেচবুক পেজ চলাই আছে, ইউটিউবত চলাই আছে, কিমান ধুনীয়া ধুনীয়াকৈ তেওঁ বক্তব্য দেশৰ সমস্যাবিলাক উপস্থাপন কৰি আছে। কিন্তু সেইবিলাক এই বয়কট কৰা ৰিপৰ্টাৰবিলাক কি মানে ইমান তলত নামি গৈছে সিহঁতে, যিটো ভাষাৰ মুখেৰে প্ৰকাশ কৰিব নোৱাৰোঁ। গতিকে মই এই ভিডিঅ'টো কৰাৰ উদ্দেশ্য সেইখিনিও হ'ল, আমাৰ অসমৰ যিবিলাক ৰিপৰ্টাৰ আছে, সাংবাদিক আছে, সকলো নহয়, এইবিলাক ৰিপৰ্টাৰৰ কোনকেইটামানৰ আছে আমাৰ অসমৰ ৰিপৰ্টাৰ কিছুমানৰ, সিহঁতক আমি কৈছোঁ যে আপোনালোকে যি সমস্যাবিলাক উপস্থাপন কৰি ধৰক, অসমৰ কি সমস্যা সেইবিলাক উপস্থাপন কৰি ধৰক ৰাইজৰ চৰকাৰৰ আগত, নহ'লে অসমৰ ৰাইজে আপোনালোকক বয়কট কৰিব। ইয়াৰ পৰা আপোনালোকৰ শিকিবলগীয়া এইখিনিয়েই। ধৰক মই আৰু ইমান ভিডিঅ'টো দীঘলীয়া নকৰোঁ, মোৰ গাটো ইমান ভাল নহয়, কেইদিনমানৰ পৰা বহুত বেয়া হৈ আছে, সেইকাৰণে মই ভিডিঅ' দিব পৰা নাই, আৰু বহুত সমস্যা উপস্থাপন কৰিম। আৰু সকলোৱে মোৰ ফেচবুক পেজটো ফ'ল' কৰিব, আৰু যোনে ইউটিউবত চাই আছে ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰি কমেণ্ট কৰি দিব, আৰু ফেচবুকত শ্বেয়াৰ এটা মাৰি সকলোকে ভিডিঅ'টো চোৱাৰ কাৰণে উপযোগী কৰি দিব। নমস্কাৰ, মই বিদায় লৈছোঁ।